নমস্কাৰ মোৰ নাম নিখিল আৰু আপোনালোকে চাই আছে আমাৰ এডুকেশ্যনেল চেনেল কমার্স ক্লাছৰুম আজিৰ এই ভিডিঅ'টোত মই একাদশ শ্ৰেণীৰ অসমীয়া পাঠ্যপুথিৰ এটা অতি সুন্দৰ কবিতা লাচিত ফুকন যিটো দেৱকান্ত বৰুৱাই লিখিছে সেইটো কবিতা আলোচনা কৰিম প্ৰথমতে আমি পাঠটো কিয় দিয়া হৈছে সেইখিনি জানি লওঁ ইয়াৰ পিছত আমি কবিৰ পৰিচয় অৰ্থাৎ দেৱকান্ত বৰুৱাৰ বিষয়ে অলপমান অৱগত হ'ম আৰু শেষত আমি মূল পাঠখিনি আলোচনা কৰিম আৰু এটা গুৰুত্বপূৰ্ণ কথা যে মই ইয়াৰ আগতে ৰাজপথ আৰু এখন চিঠি আৰু যি যি অসমীয়াৰ ভিডিঅ'বোৰ বনাইছোঁ আপোনালোকে চিন্তা কৰাৰ দৰকাৰ নাই মই সেই সকলোখিনি লেচনৰে প্ৰশ্ন উত্তৰখিনি এইটো চেনেলত দি দিম এতিয়া আমি পাঠটো আৰম্ভ কৰোঁ পাঠটো নিৰ্বাচন কৰাৰ উদ্দেশ্য হৈছে অসমীয়া ৰোমাণ্টিক কবিতাৰ শেষৰ জনা শক্তিশালী কবি হিচাপে দেৱকান্ত বৰুৱাৰ এখনি সুকীয়া আসন আছে দেৱকান্ত বৰুৱা অসমীয়া ৰোমাণ্টিক কবিতা মানে শেষৰ একেবাৰে লাষ্টৰ পিনে এটা শক্তিশালী কবি হিচাপে আসন লাভ কৰিছে অসমীয়া ৰোমাণ্টিক কবিতাক কবি দেৱকান্ত বৰুৱাই এক নতুন আয়তন দি গৈছে অসমীয়াৰ যি ৰোমাণ্টিক কবিতা আছে সেই ৰোমাণ্টিক কবিতাক দেৱকান্ত বৰুৱাই এটা নতুন আকাৰ দি গৈছে মানে এটা নতুন আয়তন দি গৈছে প্ৰেমৰ কবিতাৰ বাহিৰেও স্বদেশৰ গুণ গৰিমা অতীত কীৰ্তি কাহিনী সোঁৱৰি ৰচনা কৰা কবিৰ কেইটামান কবিতাও আছে দেৱকান্ত বৰুৱাই কেৱল ৰোমাণ্টিক কবিতাই লিখা নাছিল ইয়াৰোপৰি স্বদেশৰ গুণ গৰিমা গোৱা কবিতাবোৰ অতীতৰ যি কীৰ্তি কাহিনী আছে দেশৰ যি বীৰ শ্বহীদবোৰ আছে তেওঁলোকৰ দেশপ্ৰেমৰ কথা ৰচনা কৰাতো কেইটামান কবিতা আছে মন কৰিবলগীয়া কথা এয়ে যে এই কবিতাসমূহত অতীতৰ সোঁৱৰণৰ লগতে সেই সময়ৰ সমাজ জীৱনৰ দুখ লগা সামাজিক অৱস্থাৰ প্ৰতি এটি ব্যংগ ভাৱৰো প্ৰকাশ ঘটিছে এটা ইম্পৰ্টেণ্ট কথা এইটোৱে যে তেওঁ অৰ্থাৎ দেৱকান্ত বৰুৱাই যি অতীতৰ সোঁৱৰণ অতীতৰ দেশৰ যি গুণ গৰিমা গাইছিল ইয়াৰ লগতে তেওঁ সমাজ জীৱনৰ যি মানে দুখ লগা অৱস্থা আছিল যি ভেদভাৱ যি আলসিকতা এই সকলোবোৰ ভাৱতেও কবিতাবোৰত প্ৰকাশ কৰিছিল কবি বৰুৱাদেৱৰ স্বদেশৰ প্ৰতি থকা অনুৰাগ লাচিত ফুকন কবিতাটিৰ মাজেৰে প্ৰকাশ হৈছে দেৱকান্ত বৰুৱাৰ যি স্বদেশ প্ৰেমৰ যি অনুৰাগ আছে সেইটো এই লাচিত ফুকন কবিতাটিৰ দ্বাৰা কবিতাটিৰ মাজেদি প্ৰকাশ পাইছে এতিয়া এই কবিতাটো কিয় অন্তৰ্ভুক্ত কৰা হৈছে ছাত্ৰ ছাত্ৰীক স্বদেশ প্ৰেমমূলক কবিতাৰ সোৱাদ দিয়াৰ উদ্দেশ্যে লাচিত ফুকন কবিতাটো পাঠ্যক্ৰমত অন্তৰ্ভুক্ত কৰা হৈছে বৰ্তমান সময়ত ছাত্ৰ ছাত্ৰীক স্বদেশ প্ৰেমৰ বিষয়ে কিছু কথা কোৱাৰ উদ্দেশ্যে আৰু স্বদেশ প্ৰেমৰ সোৱাদ দিয়াৰ উদ্দেশ্যে লাচিত ফুকন কবিতাটো একাদশ শ্ৰেণীৰ অসমীয়া পাঠ্যপুথিত অন্তৰ্ভুক্ত কৰি দিছে এতিয়া আমি কবিৰ পৰিচয় অৰ্থাৎ দেৱকান্ত বৰুৱাৰ বিষয়ে অলপমান জানিলোঁ আধুনিক অসমীয়া কবিতাৰ দুৱাৰ মুকলি কৰোতা বুলি খ্যাত দেৱকান্ত বৰুৱাৰ ১৯১৪-১৯৯৬ জন্ম হয় নগাঁৱত
দেবকান্ত বৰুৱাক দুৱাৰ মুকলি কৰোঁতে বুলিও জনা গৈছিল। তেওঁ আধুনিক অসমীয়া কবিতাৰ দুৱাৰ মুকলি কৰিছিল বুলি সকলোৰে মাজত খ্যাত। তেওঁৰ জন্ম হৈছিল 1914 চনত নগাঁৱত আৰু মৃত্যু হয় 1996 চনত। সাগৰ দেখিছা তেওঁৰ একমাত্ৰ কবিতা পুথি। এইটো এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন যে দেৱকান্ত বৰুৱাৰ একমাত্ৰ কবিতা পুথিখনৰ নাম কি? উত্তৰটো হৈছে সাগৰ দেখিছা। এই পুথিখনৰ জৰিয়তে বৰুৱাই অসমীয়া কাব্য জগতত এক সুকীয়া আসন লাভ কৰি আছে। সাগৰ দেখিছা কবিতা পুথিখনৰ বাবে বা জৰিয়তে তেওঁ অসমীয়াৰ এই কাব্য জগতত এক আসন লাভ কৰিছে। জোনাকী আলোচনীৰ পাতত আৰম্ভ হোৱা অসমীয়া ৰোমান্টিক কাব্যধাৰাই দেৱকান্ত বৰুৱাৰ হাততে ভাৱগণ বিস্তৃতি আৰু পৰিণতি লাভ কৰে বুলি কোৱা হয়। তেওঁ জোনাকী আলোচনীত কবিতাবোৰ দিছিল, তো তেতিয়া কোৱা হৈছিল যে জোনাকী আলোচনীৰ পাততে তেওঁৰ যি ৰোমান্টিক কাব্যধাৰা আছে, অসমীয়াৰ যি ৰোমান্টিক কাব্যধাৰা আছে, দেৱকান্ত বৰুৱাৰ হাততে বিস্তৃতি আৰু পৰিণতি লাভ কৰিছিল। অসমীয়া কবিতাত পোন প্ৰথমবাৰৰ বাবে দেৱকান্ত বৰুৱাই সাৰ্থকভাৱে দৈনন্দিন জীৱনৰ কথিত ভাষাৰ ৰূপ প্ৰয়োগ কৰে। তেওঁৰ অসমীয়া কবিতাত প্ৰথমবাৰৰ বাবে দৈনন্দিন জীৱনৰ যিবোৰ কথিত ভাষা সেই ভাষাৰ প্ৰয়োগ কৰিছিল। তদুপৰি ইংৰাজ কবি ৰবাৰ্ট ব্ৰাউনিঙৰ নাটকীয় স্বগতোক্তিৰ শৈলী কবিতাত প্ৰয়োগ কৰি তেওঁ অসমীয়া কবিতাক নতুন পথৰ সন্ধান দিয়ে। ইয়াৰ উপৰিও এজন ইংৰাজ কবি নাম হ'ল ৰবাৰ্ট ব্ৰাউনিং। তেওঁৰ ৰবাৰ্ট ব্ৰাউনিঙৰ যি নাটকীয় স্বগতোক্তিৰ শৈলী আছিল, সেই শৈলীটো দেৱকান্ত বৰুৱাই অসমীয়া কবিতাত প্ৰয়োগ কৰি অসমীয়া কবিতাক মানে নতুন সন্ধান দিয়ে। এইটো এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন, আপোনালোকৰ পাঠ্যপুথিত এই প্ৰশ্নটো দিয়া আছে। ৰোমান্টিক যুগৰ শেষ আৰু আধুনিক কবিতাৰ দুৱাৰদলিৰ কবিভাৱে দেৱকান্ত বৰুৱাক দুমোজাৰ কবি বুলি কোৱা হয়। দেৱকান্ত বৰুৱা আছিল ৰোমান্টিক যুগৰ শেষ কবি। এইটো আমি পাঠটো নিৰ্বাচন কৰাৰ উদ্দেশ্যৰ প্ৰথম শাৰীতে পঢ়িছোঁ যে তেওঁ ৰোমান্টিক কবিতাৰ যি যুগ আছিল সেই যুগতো শেষ কবি আছিল, আৰু আধুনিক কবিতাৰ দুৱাৰদলি আৰু আধুনিক কবিতাৰ তেওঁ দুৱাৰদলি আছিল, তেওঁ আৰম্ভণি কৰিছিল কবিভাৱে তেওঁক দুমোজাৰ কবি বুলি কোৱা হয়। মানে তেওঁ ৰোমান্টিক যুগৰ শেষ শিপিনৰ পৰা এজন আৰু আধুনিক কবিতাৰ দুৱাৰদলি আৰু আধুনিক কবিতাৰ প্ৰথম, তেওঁ দুয়োপিনে আছিল বাবে তেওঁক দুমোজাৰ কবি বুলি কোৱা হৈছিল। তেওঁৰ আমি দুৱাৰ মুকলি কৰোঁ কবিতাতেই প্ৰথম আধুনিকতাৰ প্ৰতিধ্বনি শুনা যায়। তেওঁ আধুনিক কবিতাৰ দুৱাৰদলি আছিল আৰু তেওঁৰ যে কবিতাবোৰৰ আধুনিকতা, সেই আধুনিকতাৰ প্ৰতিধ্বনি আমি দুৱাৰ মুকলি কৰোঁ কবিতাতেই প্ৰথমবাৰ শুনা গৈছিল। কবি হোৱাৰ উপৰিও দেৱকান্ত বৰুৱা এজন সফল ৰাজনীতিবিদো। দেৱকান্ত বৰুৱা কেৱল এজন কবি নাছিল, তেওঁ এজন ৰাজনীতিবিদো আছিল, তেওঁ এজন পলিটিচিয়ান আছিল।
অসম বিধানসভা আৰু ভাৰতৰ লোকসভালৈ নিৰ্বাচিত হয় তো মন্ত্ৰিত্ব আসন লাভ কৰে লাভ কৰিছিল তো কেৱল ৰাজনীতিবিদ হৈ বহি নাছিল তো অসমৰ বিধানসভা মন্ত্ৰিত্ব লাভ কৰিছিল আৰু শেষত তো ভাৰতৰ লোকসভালৈ নিৰ্বাচিত হৈছিল আৰু তাতো তো মন্ত্ৰিত্ব লাভ কৰিছিল লাচিত ফুকন এটা বীরত্ব ব্যঞ্জক দেহপ্রেমমূলক কবিতা যদি কোনোবাই সুধে লাচিত ফুকন কবিতাটো কেনেকুৱা মানে কি আধাৰত লিখা আছে সেইটো উত্তরটো হল লাচিত ফুকন এটা বীরত্ব ব্যঞ্জক দেহপ্রেমমূলক কবিতা এতিয়া আমি মূল পাঠখিনি আলোচনা কৰোঁ লাচিত ফুকন মোৰ স্বদেশৰ বীৰ দেশৰ কাৰণে তাহানি এদিন যাচিলা নিজৰ শিৰ দেশৰ কাৰণে মুক্তিৰ হকে অন্যায় ৰোধি বীৰ নৰসুনিতেৰে কৰিলা আৰতি দেশৰ জয়শ্ৰীৰ দেশৰ কাৰণে শুনিলা এদিন মৃত্যুৰ আবাহন জাতিৰ বুকুত জগাই তুলিলা দুৰ্মদ যৌৱন কবিয়ে লাচিত ফুকনক সন্মান করার অর্থে তো কৈছে লাচিত ফুকন মোর স্বদেশর বীর অর্থাৎ এই ভারতবর্ষর তো এজন বীর তো এজন অসমর বীর সেইভাবে তো সন্মান করার অর্থে তো প্রথমতে তো দুবার করে নামটো লওয়া হয়েছে লাচিত ফুকন আছিল আহোমর এজন সেনাপতি তেওঁ দেশৰ কাৰণে এদিন নিজৰ শিৰ দি দিছিল অৰ্থাৎ দেশৰ কাৰণে তেওঁ নিজৰ শিৰ বলিদান দিছিল দেশৰ কাৰণে মুক্তিৰ হকে অন্যায় ৰোধি বীৰ নৰসুনিতেৰে কৰিলা আৰতি দেশৰ জয়শ্ৰীৰ তেওঁ দেশৰ মুক্তিৰ হকে আৰু অন্যায় ৰোধ কৰাৰ বাবে তেওঁ যুঁজিছিল আৰু নৰসুনিতেৰে কৰিলা আৰতি দেশৰ জয়শ্ৰীৰ আৰু তেওঁ শত্ৰুক পৰাস্ত কৰি শত্ৰুক পৰাজয় কৰি দেশৰ বাবে গৌৰৱ কঢ়িয়াই আনিছিল তেওঁ দেশৰ সেই শত্ৰুপক্ষৰ তেজেৰে আৰতি কৰিছিল দেশৰ কাৰণে শুনিলা এদিন মৃত্যুৰ আবাহন এই দেশৰ ৰক্ষাৰ হকে তেওঁ এদিন মৃত্যুৰ আবাহন শুনিছিল জাতিৰ বুকুত জগাই তুলিলা দুৰ্মদ যৌৱন সেই আবাহন শুনিওতো পিছপিনে যোৱা নাছিল তেওঁ আগুৱাই গৈছিল আৰু তেওঁ দেশৰ কাৰণে শ্বহীদ হৈ গৈছিল লগতে তেওঁ সেই সময়ত যৌৱনসমূহৰ অৰ্থাৎ যুৱকসমূহৰ মাজত এক পৰাক্ৰমী ভাৱ জগাই তুলিছিল পচুৱা বিনাই যায় তাৰ আৰে আৰে কৰুণ সুৰেৰে কোনে যেন কয় হাই এই সি বিৰাট গড় সময় আগুৱাই গৈছে অৰ্থাৎ মানে সেই যুগ এৰি এতিয়া বৰ্তমানৰ সময় পাইছে আৰু এতিয়া এজনে আন এজনৰ কাণত কয় যে হাই এই সেই বিৰাট গড় এইটোৱে সেই বিৰাট গড় যি ঠাই এদিন বলিশাল হ'ল অপরাধী মাতুলর মাতুল শব্দর অর্থ হয়েছে মামা বা মোমাই এইটুয়ে সেই বিরাট গড় আছিল যি এদিন সেই অপরাধী মাতুলর বলিশাল হল অর্থাৎ মোমায়েকে দেশের প্রতি করা যি কাম আছিল সেই কামর
সেই কামত অবহেলা করার বাবে নিজৰ মুমায়েকৰ জীৱনকো বলিদান দিছিল আৰু সেই বলিদান দিয়াত লাচিত ফুকনে অলপো কুণ্ঠাবোধ কৰা নাছিল আৰু সেইবাবে এই কথাবোৰ অসমৰ বুৰঞ্জীত সোণালী আখৰেৰে লিখা আছে শুনিছোঁ বন্ধু ইব্ৰাহিমৰ কাহিনী বীৰত্বৰ দেৱতাৰ হুকে পুত্ৰ বুকুত হানিছিল খঞ্জৰ ইব্ৰাহিম এজন ঈশ্বৰৰ দূত আছিল তেওঁৰ ওপৰত বহু মানুহে বিভিন্ন ধৰণৰ মতামত আগবঢ়াইছে তেওঁ এজন বীৰ আছিল ইব্ৰাহিমে দেৱতাৰ বাবে নিজৰ পুত্ৰৰ বুকুত খঞ্জৰ হানি দিছিল অৰ্থাৎ তেওঁ নিজ পুত্ৰক বলিদান দিছিল সিদিনা আহিল দেৱদূত নামি দূৰ খৰগৰ পৰা পুত্ৰ সন্তানৰ নামতে আজিও গৌৰৱময়ী ধৰা আচলতে ক'ব গ'লে দেৱতাসকলে তেওঁৰ ত্যাগৰ পৰীক্ষাই লৈছিল ক'ব পাৰি তেওঁ নিজৰ পুত্ৰৰ বুকুত খঞ্জৰ হানি দিয়াৰ পিছত সেই দেৱদূতসকল সৰগৰ পৰা নামি আহিছিল আৰু এই পৃথিৱীত তেওঁলোকে আহিছিল আৰু সেই ইব্ৰাহিমে কৰা কাহিনী ইব্ৰাহিমে যি বীৰত্ব পৰীক্ষা দিছিল তাৰ বাবে আজিও এই পৃথিৱী গৌৰৱময় হৈ আছে সেই অসমৰ ত্যাগৰ মূৰ্তি মাতুল ঘাটক নবী তোমাৰ আৰতি কৰিলে সিদিনা অসম ভাগ্য ৰবি অসমক ত্যাগৰ মূৰ্তি বুলি কৈছে আৰু কৈছে যে মামা মোমায়েকক যি ঘাতক কৰিব পাৰে আৰু যি মহাপুৰুষ অসমত আছিল বা অসমৰ কাৰণে তেওঁলোকে ত্যাগ কৰিছিল সেই কৰ্মৰ বাবে সেই বীৰত্বৰ বাবে সিদিনা তেওঁলোকক আৰতি কৰিছিল আৰু অসমৰ ভাগ্য সলনি কৰিছিল কিন্তু এতিয়াৰ কথা কবিয়ে প্ৰকাশ কৰিছে এই ইমানখিনি আছিল অতীতৰ কথা এতিয়া বৰ্তমানৰ যি অৱস্থা সেইটো কবিয়ে দেখুৱাই দিবলৈ বাবে তেওঁ নিজৰ কবিতাত এইদৰে প্ৰকাশ কৰিছিল যে দেশৰ বাতৰি শুনিবানে বীৰ নিদিও তোমাক ফাঁকি তোমাৰ অসম নাই আৰু আজি জগাটোহে তাৰ বাকী কবিয়ে লাচিত ফুকনক কৈছে দেশৰ বাতৰি শুনিবানে এতিয়া তোমাক ফাঁকি নিদিও তুমি যেনেধৰণৰ অসম গঢ়িছিলা সেই অসম বৰ্তমানত নাই এতিয়া কেৱল তাৰ জকাটোহে পৰি আছে লুইতৰ এই বিশাল পাৰত নাই আৰু অসমীয়া মৰি সজি ঢুকাল সকলো চিনচাপ নাইকিয়া লুইত ব্ৰহ্মপুত্ৰৰ আন এটা নাম লুইতৰ এই পাৰত যি অসমীয়া তুমি গঢ়ি থৈ গৈছিলা যি বীৰ অসমীয়াবোৰ আগতে বসবাস কৰিছিল সেই বীৰ অসমীয়াৰ বৰ্তমান কোনো চিনচাপ নোহোৱা হৈছে মানে কোনো ক'ব গ'লে অস্তিত্ব নাইকিয়া হৈছে অসমৰ এই কাম্যভূমিত চলিছে গাধৰ পাল বুজা বৈ বৈ পৰিল কঁকাল পিঠিৰ ছিগিল ছাল সেই বীৰত্বৰ বাবে গৌৰৱময় হোৱা অসমৰ এই কৰ্মভূমিত এই কাম্যভূমিত এতিয়া সেই বীৰ অসমীয়া
নাই, এতিয়া কেৱল দেখাত গাধৰ পালবোৰ চৰিয়েছে যেন লাগি আছে। তেওঁলোকে কেৱল বোজা কঢ়িয়াই আছে আৰু এই বোজা কঢ়িওৱাৰ বাবে তেওঁলোকৰ কঁকাল আৰু পিঠিৰ ছাল ছিঙি গৈছে। তেওঁলোকৰ অৱস্থা নাইকিয়া হৈছে। এই কথাখিনি কবিয়ে অতি দুখভাৱেৰে প্ৰকাশ কৰিছে। তেওঁতো অকণো কাণসাৰ নাই, কত যে ৰঙেৰে চৰে, এমুঠি দানাৰ কাৰণে সকলো প্ৰভুৰ পিছত লৰে। প্ৰভুৰ কাষত কামৰ মূল্য চৰ বুকু কিল পায়, তাতো যে সবেও পায় আনন্দ নিৰূপায় নিৰূপায়। বৰ্তমানৰ কথা তোমাৰ কথা লাচিত ফুকনে কৈছে যে তোমাৰ ইমানখিনি নাজানা যে বৰ্তমানৰ মানুহে বাহিৰেৰে বেলেগক দেখুৱাৰ বাবে যে তেওঁলোকৰ বহু টকা পইচা ধন সম্পত্তি আছে সেই ভাৱ প্ৰকাশ কৰে, কিন্তু তেওঁলোকে এমুঠি দানাৰ কাৰণে প্ৰভুৰ পিছপিনে ঘূৰি ফুৰে। তেওঁলোকে যি মালিক আছে তেওঁলোক মালিকৰ পিছপিনে তেওঁলোকে ঘূৰি ফুৰে। প্ৰভুৰ কাষত কামৰ মূল্য স্বৰ ভুকু কিল পায়, এইবোৰ কৰাৰ পিছত তেওঁলোকে কামৰ মূল্য পায়, লগতে স্বৰ ভুকু কিল এই সকলোবোৰ পায়। এই সকলোবোৰ অৰ্থাৎ তেওঁলোকে মাৰ খোৱাৰ পিছতো তেওঁলোকে আনন্দ পায়, তেওঁলোকে দুখ অনুভৱ নকৰে। আগৰ সেই বীৰ নাই, বৰ্তমানৰ সময়ত এমুঠি দানাৰ কাৰণেও মালিকৰ পিছপিনে ঘূৰি ফুৰে আৰু এই ঘূৰি ফুৰাৰ বাবে তেওঁলোকে স্বৰ ভুকু কিল পায়। তথাপিও তেওঁলোকে মালিকৰ পিছপিনে যোৱাটো নেৰে, তেওঁলোকে আনন্দই পায়। সেইবাবে কবিয়ে অতি দুখ অতি ক্ষোভেৰে প্ৰকাশ কৰিছে যে এতিয়া আৰু নিৰুপায় হৈ গৈছে। হাই সময়ৰ সোঁত সদায় সলনি হৈ থাকে, সময়ৰ গতি কোনো ৰখাই ৰাখিব নোৱাৰে। যদিহে আমি কামখিনি সময়ৰ আগে আগে কৰোঁ তেতিয়াহে আমি সময়ক বান্ধি ৰাখিব পাৰোঁ। যদিহে সময় সোঁত এবাৰ আমাৰ কামৰ পৰা আগুৱাই যাব পাৰে, সেই সময়ক আৰু আমি কেতিয়াও ধৰি ৰাখিব নোৱাৰোঁ। সেইখিনি কথা কৈছে যে সিংহৰ হ'ল সন্তান গাধ অদ্ভুত অদ্ভুত। লাচিতৰ দৰে সেই সিংহৰ বৰ্তমান সন্তানবোৰ গাধৰ নিচিনা হৈছে আৰু সেইবাবে কবিয়ে অদ্ভুত অদ্ভুত বুলি কৈছে যে লাচিত এজন বীৰ আছিল। তেওঁ দেশৰ সন্মানৰ অৰ্থে নিজৰ শিৰো বলিদান দিছিল, কিন্তু সেই সিংহৰ দৰে মানুহৰ সন্তানবোৰ এতিয়া গাধৰ দৰে হৈছে, যিসকলে কেৱল মালিকৰ বোজা কঢ়িয়াই নিয়ে আৰু এমুঠি দানাৰ কাৰণে তেওঁলোকৰ পিছপিনে ঘূৰি ফুৰে। আনফালে সৌ আপোন অন্ধ নকল নবীজ দল মুক্তিৰণৰ মকফাইট কৰি ফাকিৰ আনিছে ঢল। কবিয়ে কৈছে যে মৃত্যুৰ আৱৰণ শুনিও যি ভয় অনুভৱ কৰা নাছিল, সেই লাচিতৰ দেশত বৰ্তমান এনেধৰণৰ মানুহবোৰ জন্ম হৈছে যে তেওঁলোকে নিজৰ যে বৈশিষ্ট্য আছে, নিজে যে কামখিনি কৰিব পাৰে, সেই কথাখিনি তেওঁলোকে ক'ব গ'লে পাহৰি গৈছে। তেওঁলোকে কেৱল আন মানুহে কেনেদৰে কৰিছে তাৰ পৰা নকল কৰাৰ পিনে গৈ আছে। মানুহে কিবা এটা কাগজত লিখিছে সেইটো চাই চাই সকলোৱে নকল কৰা আৰম্ভ কৰিছে। তেওঁলোকে নিজৰ যিখিনি বৈশিষ্ট্য আছে সেই সকলোবোৰ কথা পাহৰি গৈছে, নিজে যে কামখিনি কৰিব পাৰিব সেইটো তেওঁলোকে
চিন্তা নকৰে, তেওঁলোকে কেৱল আন এজনে যদি কৰিছে তেওঁৰ পৰা নকল কৰি কৰি কামখিনি সম্পূৰ্ণ কৰিব সেই আশাতে তেওঁলোকে বহি থাকে। আৰু তেওঁলোকে এনেকুৱা দেখুৱায় যে তেওঁলোকে যেন দেশৰ মুক্তিৰ কাৰণে যুদ্ধ কৰি আছে, মক ফাইট কৰি আছে। মক ফাইট হৈছে অৰ্থাৎ বেংগ যুঁজ। তেওঁলোকে ৰণত বেংগ যুঁজ কৰি আছে, এনেদৰে তেওঁলোকে ভাও দিছে আৰু তেওঁলোকে ফাকিৰ ঢল আনিছে বুলি ক'ব পাৰি। পিয়ানো বজাই পূজাৰ আৰতি, বেদীত মমৰ বাতি, জ্বলাই আনিব দেশৰ মুক্তি, পুৱাব দুখৰ ৰাতি। দেশৰ জননীয়ে বিনাই শোকত শুনিয়েই আবাহন, মুক্তি পলাল দেখিয়েই পূজাৰ অদ্ভুত আয়োজন। এতিয়া দেৱী পূজাৰ আৰতিত আগত যেনেদৰে মন্ত্ৰ পঢ়িছিল, এতিয়া পিয়ানো বজাই পূজাৰ আৰতি কৰে। বেদীত চাকিৰ বাতি নিদি এতিয়া মমৰহে আয়োজন কৰে, অৰ্থাৎ চাকি বন্তি দিয়াৰ বিপৰীতে তেওঁলোকে অৰ্থাৎ বৰ্তমান সময়ৰ মানুহসকলে মমবাতি দি পূজাৰ আয়োজন কৰে। পূজাৰ আৰতি তেওঁলোকে মন্ত্ৰৰ দ্বাৰা নহয়, পিয়ানো বজাইহে কৰে। আৰু তেওঁলোকে কয় যে তেওঁলোকে দেশৰ মুক্তি কৰিব, পুৱাব দুখৰ ৰাতি, আৰু তেওঁলোকে এইদৰে দুখৰ ৰাতিটো পুৱাব বুলি কৈ আছে। দেশৰ জননীয়ে বিনাই শোকত শুনিয়েই আবাহন, মুক্তি পলাল দেখিয়েই পূজাৰ অদ্ভুত আয়োজন। দেশৰ জননীয়ে এতিয়া শোকত গৈ আছে, অৰ্থাৎ দুখ অনুভৱ কৰি আছে, আৰু পূজাৰ এনেধৰণৰ মানে অদ্ভুত আয়োজন দেখি, পিয়ানো বজাই মোমবাতি দি এনেধৰণৰ অদ্ভুত আয়োজন দেখিয়ে মুক্তিও পলাল বুলি কবিয়ে কৈছে। আৰু সেই আয়োজন দেখি দেশৰ জননীয়ে শোকতে বিনাবলৈহে ধৰিছে, অৰ্থাৎ দুখ অনুভৱ কৰিছে যে এনেধৰণৰ আয়োজন কৰি তেওঁলোকে মুক্তি আনিব বুলি কৈ আছে। স্বদেশ প্ৰেমৰ কোৱাল সোঁতত দেশ আজি তলমল, স্বদেশৰ গছ স্বদেশৰ শিল স্বদেশৰ বাহতল, সকলোতে আজি স্বদেশী কবিৰ অন্তৰ জাগে, দেশৰ মানুহ নেখাই মৰিছে সন্ধান কোনে ৰাখে। স্বদেশ প্ৰেমৰ এনে ভুৱা ভাৱ দেখাবলৈ গৈ দেশৰ আজি অৱস্থা টলমল কৰি আছে, মানে এপিনে এপিনে হৈ আছে। স্বদেশৰে গছ স্বদেশৰে শিল স্বদেশৰে বাতল, সকলোতে কিন্তু কবিৰ স্বদেশী ভাৱবোৰ অন্তৰ জাগে, কিন্তু এপিনে মানুহে স্বদেশ প্ৰেমৰ ভুৱা ভাৱ দেখালৈ ব্যস্ত, আনপিনে যে দেশৰ মানুহে নেখাই মৰিছে সেইবোৰৰ কথা কোনো মানে সন্ধান নাৰাখে। তেওঁলোকে নিজৰ ভুৱা ভাৱবোৰ যি প্ৰেম আছে সেইবোৰ দেখুৱাবলৈ যোৱাত এপিনেতো দেশৰ অৱস্থা টলমল হৈ পৰিছে, আনপিনে যে মানুহ এই দেশৰে মানুহ নেখাই মৰিছে সেইবোৰৰ প্ৰতি কোনো মানে সন্ধান নাৰাখে। তেওঁলোকৰ এইটোৱে চিন্তা যে তেওঁলোকে কেনেদৰে নিজৰ স্বদেশ প্ৰেমৰ ভাৱ মানুহক দেখুৱাব। এইটো চিন্তা নকৰে যে দেশৰ মানুহৰ প্ৰতি তেওঁলোকে স্বদেশ প্ৰেম দেখাবলৈ গৈছে আৰু দেশৰ মানুহে নেখাই মৰিছে। বাহিৰত সৌ ঘটে বিপ্লৱ, অশেষ যত্ন কৰি আমি নিৰূপিলোঁ, কানিৰ মূল্য কিমানত কেই ভৰি, শাস্ত্ৰৰ তলি উদি হৈ গ'ল, নেলাগিল মাথোত চিত, মৰ আওসীত হাল বালে লাগে কেই ধেনু পৰাচিত। বাহিৰত দেখুৱাই তেওঁলোকে বিপ্লৱ কৰে, কিন্তু ভিতৰেৰে তেওঁলোকে অৰ্থাৎ মনৰ ভিতৰত তেওঁলোকে
আন ভাববোর জগাই রাখে যে তেওঁকে এইবোৰ কামতে ব্যস্ত যে কানিৰ মূল্য কিমান হোৱা উচিত মোৰ আওসীত হাওবাদে কেইজনো পৰাচিত হ'ব লাগে এই সকলো কথাত তেওঁলোকে ব্যস্ত আছে আৰু মানুহক দেখুৱাবলৈ বাবে তেওঁলোকে বাহিৰেৰে মানে অৰ্থাৎ মনৰ বাহিৰেৰে তেওঁলোকে যেন দেশৰ মুক্তিৰ বাবে বিপ্লৱ কৰিছে এনেদৰে ভুৱা ভাৱ দেখুৱাই ফাঁকিৰ ঢল আনিছে মানুহক ফাঁকি দি আছে আৰু দেশৰ প্ৰতি তেওঁলোকৰ ভুৱা স্বদেশ প্ৰেমৰ অনুভৱ কৰাইছে 30 দিন আৰু 11 দিনৰ গচকত হাই পৰি দুখনি অসম জননীৰ দেহি কোঙা হ'ল হাত ভৰি মৃতকৰ 30 দিন আৰু 11 দিন মৃত মানুহৰ যি কাম কাজবোৰ আছে অৰ্থাৎ মানুহ যেতিয়া মৰি যায় তেওঁলোকৰ যে কাম আছে বা ব্ৰত আছে সেইটো 30 দিনেই হ'ব নে 11 দিনেই হ'ব তাৰে মানে এনেধৰণৰ অৰ্থহীন কামৰ বিচাৰ কৰাতে তেওঁলোকে ব্যস্ত স্বদেশ প্ৰেম স্বদেশৰ মুক্তিৰ বাবে কাম কৰাৰ বিপৰীতে তেওঁলোকে মৃতকৰ কাজ কিমান দিনত হ'ব 30 দিনত হ'ব নে 11 দিনত হ'ব তাৰ বিচাৰ কৰা তেওঁলোকে সময় নষ্ট কৰে আৰু এনেধৰণৰ অৱস্থাত দেখি অসমৰ জননীৰ হাত ভৰি কোঙা হৈ গ'ল অৰ্থাৎ হাত ভৰি আৰু মানে লৰাই ফুৰিব নোৱাৰে মানে যেন এঠাইতে স্থিৰ হৈ গ'ল অৱশ্যে এনে অৱস্থা হোৱাটো কোনো আশ্চৰ্যজনক নহয় এনেধৰণ নলগা কথাত সময় নষ্ট কৰি বিচাৰ কৰি যদি কোনোবাই কাম কৰি ফুৰে তেন্তে তেওঁলোকে পিছত আৰু এনেধৰণৰ অৱস্থাই হ'ব তেওঁলোকে কোঙা হৈ পৰিবই বক্তৃতা দি আকাশ কঁপাই চিহৰত টেটু ফালি বাঁহৰ কামিত চূণখানি লৈ ধৰোঁ আমি ৰণশালী কবিয়ে কৈছে যে দেশৰ মানুহৰ দুৰ্দশা আৰু মানুহে এফালে স্বদেশ প্ৰেমৰ ভাৱ ধৰাবলৈ যায় তেওঁলোকে অসমৰ ভূমিত অসমৰ মাটিত বক্তৃতাৰে আকাশ কঁপাই অৰ্থাৎ তেওঁলোকে চিঞৰি চিঞৰি বিভিন্ন ধৰণৰ কথাবোৰ কয় কিন্তু সেই কথাবোৰ তেওঁলোকে কেতিয়াও ঠিকমতে কাম নকৰে তেওঁলোকে স্বদেশ প্ৰেমৰ ভাৱ দেখুৱাবৰ অৰ্থে বিভিন্ন ধৰণৰ কথাবোৰ কয় বক্তৃতা দি আৰু এনেধৰণ তেওঁলোকে চিঞৰি চিঞৰি মানুহৰ মাজত আঁচনিবোৰ কথা প্ৰকাশিত কৰে কিন্তু সেইবোৰত কেতিয়াও তেওঁলোকে কামখিনি নকৰে তেওঁলোকে স্বদেশ প্ৰেমৰ ভাৱ দেখাবৰ অৰ্থে যেন আমি দেশৰ মুক্তিৰ হকে ৰণ কৰি আছোঁ এনেদৰৰ ৰণশালী অৰ্থাৎ এনেধৰণৰ ভুৱা ভাৱ দেখুৱাবৰ বাবে তেওঁলোকে বাঁহৰ কামিত চূণ খান্দি ৰণশালী কৰে বছৰি বছৰি স্মৃতিসভা পাতি বীৰ পূজা কৰি বীৰ তোমাৰ হাবাথুৰি খাওঁ বিচাৰি চাকৰি আবকাৰী দাৰোগাৰ এই সি অসম দেশ দুখৰ কাহিনী কিমান শুনিবা নপৰিব তাৰ শেষ দেশৰ মানুহ তুমিতো বুজিছা স্বদেশৰ এই গ্লানী তুমিতো দেখিছা মৰণৰ চাহ অসম আকাশ চানি কেৱল তেওঁলোকে বছৰি বছৰি সেই বীৰসকলৰ স্মৃতি সভা পাতি তেওঁলোকক ওচৰত চাকি বন্তি দি অলপমান পুষ্পৰ দ্বাৰা সন্মান কৰে তেওঁলোকে দেশপ্ৰেমৰ ভাও দেখাবলৈ যায় তেওঁলোকে কেৱল স্মৃতিসভাহে পাতে আৰু আচলতে তেওঁলোকে কিন্তু চাকৰি বিচাৰি হাবাসুৰি খায় তেওঁলোকে ইপিনে ইপিনে সিপিনে দৌৰি ফুৰে কেৱল এক চাকৰিৰ বাবে দুখৰ কাহিনী শুনিবানে
কিমান শুনিবা নপৰিব তাৰ শেষ। এনেধৰণে দুখৰ কাহিনী ক'বলৈ গ'লে সেই দুখৰ কথাবোৰ শেষে নপৰিব। এতিয়া দেশৰে মানুহ সকলো, তুমিতো বুজিছা স্বদেশৰ এই গ্লানি। গ্লানি হৈছে অৰ্থাৎ বদনাম বা কলংক, যে দেশৰ মানুহৰ এই অৱস্থাত যি কলংক আছে স্বদেশৰ কলংক, তুমিতো বুজিছাই, তুমিতো দেখিছা মৰণৰ ছাঁ আৰু এই অসম আকাশ ছানি। অসমৰ বাবে তুমি এই মৰণৰ ছাঁও দেখিছা। এই কবিতাটোত তুমিতো তুমিতো বুলি আৰু বহু অৰ্থ লাচিত ফুকনক পিনে নিৰ্দেশনা দিছে। ইয়াত তুমিতো বুলি যে কৈছে দেশৰ মানুহ, তুমিতো বুজিছা স্বদেশৰ এই গ্লানি, ইয়াতে তুমিতো বুলি লাচিত ফুকনৰ কথা কোৱা হৈছে। স্বদেশ পূজাৰ মন্দিৰ যাৰ কেৱল লোকেল বৰ্ড, জ্ঞান সাগৰৰ দুইপাৰ যাৰ চিভিল পিনাল কোড, মন্ত্ৰিত্ব যাৰ শেষ কল্পনা, এছেম্বলি যাৰ আশা, সিনো কি বুজিবহে বীৰ তোমাৰ ৰণ দুৰ্মদ ভাষা। এতিয়া স্বদেশ লোকেল বৰ্ড আৰু চিভিল পেনাল কোড, ইয়াতে কৈছে লোকেল বৰ্ড হৈছে চহৰৰ প্ৰশাসনৰ বাবে গঠন কৰা এক স্থানীয় প্ৰশাসনিক গোট, অৰ্থাৎ চহৰৰ যি প্ৰশাসন আছে প্ৰশাসনৰ বাবে এক স্থানীয় বোৰ্ড গঠন কৰিছে। সেই লোকেল বোৰ্ড হৈছে এতিয়া স্বদেশ পূজাৰ মন্দিৰ আৰু জ্ঞানৰ সাগৰ ক'বলৈ গ'লে চিভিল পেনাল কোড, অৰ্থাৎ যি দেৱানী দণ্ডবিধি আইন আছে সেইটো হৈছে এতিয়া বৰ্তমান জ্ঞানৰ সাগৰৰ দুইপাৰ। বৰ্তমান মানুহৰ আশা শেষ কল্পনা হৈছে মন্ত্ৰিত্ব। তেওঁলোকে মন্ত্ৰিত্ব পদ লাভ কৰি এছেম্বলিলৈ যাব আৰু ইমানখিনিয়ে তেওঁলোকৰ আশা। সেই শেষ কল্পনা কৰা অৰ্থাৎ মন্ত্ৰিত্ব লাভ কৰি এছেম্বলিলৈ যোৱা আশা কৰি থকা মানুহবোৰে নো তোমাৰ ৰণৰ এনে পৰাক্ৰম ভাষাবোৰ কিবা বুজিব, তেওঁলোকৰ মূৰত কেইবোৰ কেৱল এইখিনিয়ে কথা আছে যে তেওঁলোকে মন্ত্ৰিত্ব পদ কেনেদৰে লাভ কৰিব আৰু এছেম্বলিলৈ যাব পাৰিব। দেশৰ কাৰণে আজিও বিনাই হেজাৰ ডেকাৰ হিয়া, দেশৰ সেনানীয়ে আকৌ মাথোন এবাৰ হুকুম দিয়া, আকৌ এবাৰ শুনোৱা তোমাৰ ৰণ আবাহন বাণী, আকৌ এবাৰ ৰঙা কৰি মোৰো লুইতৰ বগা পানী। দেশৰ কাৰণে এতিয়াও হেজাৰ হেজাৰ ডেকাৰ হিয়া বিনাই, অৰ্থাৎ বহুতো ডেকাৰ ইচ্ছা আছে কিন্তু তেওঁলোকৰ সেই দেশপ্ৰেমৰ ভাৱটো কিছু অন্তৰৰ ভিতৰত লুকাই পৰিছে। সেই দেশৰ সেনানীবোৰ আকৌ এবাৰ হুকুম দিয়া মাথোন, এবাৰ হুকুম দি চোৱা, সেই দেশপ্ৰেমৰ যি লুকাই থকা ভাৱবোৰ সেইবোৰ বাহিৰলৈ আহিলে তোমাৰ ৰণৰ যি বাণীবোৰ আহ্বান কৰাৰ বাণীবোৰ শুনিলে আকৌ এবাৰ ডেকা জাগি উঠিব আৰু দেশৰ স্বাধীনতাৰ অৰ্থে লুইতৰে বগা পানীবোৰ ৰঙা কৰিব, অৰ্থাৎ শত্ৰুৰ পৰাজয় কৰি দেশৰ স্বাধীনৰ অৰ্থে তেওঁলোকে যুঁজি মৰিবলৈ কুণ্ঠাবোধ নকৰিব। আজিৰ বাবে এইখিনিয়ে। মই আগতেও কৈছোঁ যে আপোনালোকে চিন্তা নকৰিব, এই লেচনবোৰৰ এই পাঠবোৰৰ প্ৰশ্নোত্তৰখিনি মই এই চেনেলত আপলোড কৰি দিম। আজিৰ বাবে ইমানখিনিয়ে। যদি ভিডিঅ'টো ভাল লাগে ভিডিঅ'টো লাইক কৰক, শেয়াৰ কৰক আৰু চেনেলটো ছাবস্ক্ৰাইব কৰক যাতে এনেধৰণৰ আন ভিডিঅ'বোৰৰ ন'টিফিকেশ্যন আপুনি পাওক। আৰু এটা কথা যে লাচিত ফুকন কবিতাটো বাহিৰৰ আন আন কবিতাটো মই এই প্লে'লিষ্টত দি থাকিম, আপোনালোকে চাই থাকিব। ধন্যবাদ।